हेलो एवरीवन, वेलकम बैक टू एग्जाम क्रिकर। आज हम डिस्कस करें पार्ट फाइव ऑफ आवर एपीएससी 1000 एमसीक्यू टेस्ट सीरीज। ओके, एखिनि स्पेसिफिकली एपीएससी प्रीलिम्स पॉइंट ऑफ व्यू पर बनवा हुई और बेलेग समूह एग्जाम कारण सीरीजखिनि इम्पोर्टेन्ट हम। ओके, जिसके पार्ट फोर लेकिन चुना ना पार्ट फोर लेकिन चाह लो, दोज क्वेश्चन्स आर इम्पोर्टेन्ट फर योर अपकमिंग एग्जामिनेशन्स। আপোনালোকে আমাৰ টেলিগ্রাম চেনেলটো জইন হ'ব পাৰে, এক্সাম ক্রিকার আসাম বুলি আপোনালোকে টেলিগ্রাম এপটো সার্চ করলে তাতে আপোনালোকে জইন হ'ব পাৰিব। ডেসক্রিপশন বক্সত মই ইয়াৰ অলরেডি লিংকটো দি আছে। ওকে, সো আমি স্টার্ট কৰো আজি কুৱেশ্চন নম্বৰ 81 ৰ পৰা কুৱেশ্চন নম্বৰ 80 লৈকে আমি ডিসকাছ কৰিছিলোঁ। সো কুৱেশ্চনত আছে, হোৱাট ইজ আপ সাইকেল ইন সলিড ওয়েস্ট মেনেজমেন্ট? সলিড ওয়েস্ট মেনেজমেন্টৰ লগত ৰিলেটেড আপ সাইক্লিং এই টার্মটোৱে কি বুজায়? অপশন এ, ৰিকভাৰিং ইউজফুল মেটেৰিয়েল ফ্ৰম ওয়েস্ট। অপশ্যন বি, কম্পোজিট বায়োডিগ্ৰেডেবল ৱেষ্ট। এণ্ড অপশ্যন চি, ছেপাৰেটিং ৱেষ্ট ইনটু কেটেগৰিজ, টাৰ্ণিং ৱেষ্ট ইনটু প্ৰডাক্ট অফ হাই কোৱালিটি। চ' আপ চাইক্লিং ইন ৱেষ্ট মেনেজমেণ্ট, ইট ইজ বেচিকেলি ডেছক্ৰাইব টাৰ্ণিং ৱেষ্ট ইনটু প্ৰডাক্ট অফ হাই কোৱালিটি। আমি এটা ৱেষ্ট প্ৰডাক্ট এটা ভালকৈ যদি আমি মেৰামতি কৰি পেলাই হাই কোৱালিটি প্ৰডাক্ট বনাব পাৰোঁ তাক কোৱা হয় আপ চাইক্লিং বুলি। অ'কে, সো রিসাইক্লিং, রিসাইক্লিং শব্দটোৰ পৰা বিশেষকৈ আপসাইক্লিং শব্দটো আহিছে। যদি আমি এটা এনভাইৰনমেণ্টেল যোনটো ৱেষ্ট হয় সেই ৱেষ্টৰ পৰা যদি হাই কোৱালিটি প্ৰডাক্ট আমি বনাব পাৰোঁ। ওকে, সো অপশ্যন ডি ইজ দ্য ৰাইট অপশ্যন। সো নেক্সট আমি কুৱেশ্যন নম্বৰ 82, হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ আৰ কাৰেক্ট? তলৰ কোনটো ষ্টেটমেণ্ট কাৰেক্ট সুধিছে। অপশ্যন ওৱানত দিছে 42nd এমেণ্ডমেণ্ট অফ এমেণ্ডমেণ্ট এক্ট অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন গেভ প্ৰাইমেচি টু দ্য ডাইৰেক্টিভ প্ৰিন্সিপল অফ দ্য ষ্টেট পলিচি অভাৰ দ্য ফাণ্ডামেণ্টেল ৰাইট। চ' 42nd এমেণ্ডমেণ্ট এক্ট, যাক আমি মিনি কনষ্টিটিউশ্যন বুলি কোৱা হয়, তাৰ বিষয়ে জানিব লাগিব আপোনালোকে, কাৰণ বহুত ইম্পৰ্টেণ্ট এমেণ্ডমেণ্ট এক্ট হয়। নেক্সট কৈছে, মিনাৰ্ভা মিলছ কেছ ৰুল ডেট দেয়াৰ হেজ টু বি বেলেঞ্চ বিটুইন পাৰ্ট থ্ৰী এণ্ড পাৰ্ট অফ পাৰ্ট ফ'ৰ আৱাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন। দিছ ইজ অলছ' ৰাইট। পাৰ্ট থ্ৰী ফাণ্ডামেণ্টেল ৰাইটছ আৰু পাৰ্ট ফ'ৰ যোনটো হয় সেইটো ডি পি এছ পিৰ কথা কোৱা হৈছিলে মিনাৰ্ভা মিলছ কেছত। এণ্ড অপশ্যন থ্ৰী দিয়া আছে, নেশ্যনেল কমিশ্যন ফৰ ৰিভিউ অফ কনষ্টিটিউশ্যন হেজ ৰেকমেণ্ডেড ডেট ডাইৰেক্টিভ প্ৰিন্সিপল বি মেড জাষ্টিচিয়েবল। অ'কে, চ' নেশ্যনেল কমিশ্যন ফৰ ৰিভিউ এইটো বিষয়ে কোৱা নাছিলে জাষ্টিচিয়েবল হ'ব লাগে বুলি। অ'কে, চ' অপশ্যন থ্ৰী ইয়াতে আমাৰ ভুল হ'ব। চ' ইয়াতে কোটছবিলাকৰ ভিতৰত সম্পূৰ্ণ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ওৱান এণ্ড অপশ্যন টু। চ' এ ইজ দ্য ৰাইট অপশ্যন। অ'কে, 42nd এমেণ্ডমেণ্ট এক্ট, ইয়াৰ বিষয়ে আমি যদি চাওঁ কি কি ইয়াত বিশেষকৈ দিয়া আছিলে, ইয়াৰ জৰিয়তে 42nd এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে বিশেষকৈ তিনিটা শব্দ আমাৰ প্ৰিএম্বলত ইনক্লুড কৰা হৈছিলে, ছ'চিয়েলিষ্ট, ছেকুলাৰ, ইণ্টিগ্ৰিটি এণ্ড ইয়াক ইণ্টিগ্ৰিটি, এই তিনিটা শব্দ সোমোৱা গৈছিলে। 7th ছেডিউলৰ আণ্ডাৰত কি কৰা হৈছিলে যে ট্ৰান্সফাৰ অফ দ্য 5 ছাবজেক্ট ফ্ৰম দ্য ষ্টেট লিষ্ট টু দ্য কনকাৰেণ্ট লিষ্ট, কোনকেইটা ছাবজেক্ট কনকাৰেণ্ট লিষ্টত সোমোৱা গৈছিলে 47 এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে। এডুকেশ্যন, ফৰেষ্ট, ৱেট এণ্ড মিজাৰ্ছ এণ্ড অপশ্যন 4 প্ৰটেকশ্যন অফ ৱাইল্ড লাইফ, এনিমেল এণ্ড বাৰ্ডছ এণ্ড অপশ্যন 5 এডমিনিষ্ট্ৰেশ্যন অফ দ্য জাষ্টিচ। অ'কে, এইকেইটা সোমোৱা হৈছিলে 5টা ছাবজেক্ট। নেক্সট আৰ্টিকল 51A, দহটা ফাণ্ডামেণ্টেল ৰাইটছ, বিশেষকৈ আমাৰ 10 ফাণ্ডামেণ্টেল ডিউটিজ আৰ এডেড ফৰ দ্য চিটিজেনছ। অ'কে, এণ্ড পাৰ্লিয়ামেণ্টত কি কি কৰা হৈছিলে, মেড প্ৰেচিডেণ্ট বাউণ্ড টু এডভাইচ অফ দ্য কেবিনেট। অ'কে, এলাও চেণ্টাৰ টু ডিপ্লয় চেণ্ট্ৰেল ফ'ৰ্চেছ ইন ষ্টেট টু ডিল উইথ দ্য কনফ্লিক্টিং চিটুৱেশ্যন অফ ল' এণ্ড অৰ্ডাৰ, স্পেচিয়েল ডিছক্ৰিমিনেটৰী পাৱাৰ্ছ টু স্পীকাৰ অফ দ্য লোকসভা এণ্ড প্ৰাইম মিনিষ্টাৰ, ডাইৰেক্টিভ প্ৰিন্সিপল ৱেৰ গিভেন প্ৰিচিডেন্স অভাৰ দ্য ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড এনি ল' মেড টু দিচ ইফেক্ট বাই দ্য পাৰ্লিয়ামেণ্ট ৱাজ কেপ বিয়ণ্ড দ্য স্ক'প অফ দ্য জুডিচিয়েল ৰিভিউ বাই দ্য কোৰ্ট। চ' এইটো পাৰ্লিয়ামেণ্টৰ ক্ষেত্ৰত দিয়া আছে। তাৰপিছত জুডিচিয়েল পাৱাৰ টু দ্য হাই কোৰ্টছ, এইটো দিয়া হৈছে বিশেষকৈ কাৰ্টেল দ্য জুডিচিয়েল ৰিভিউ পাৱাৰ অফ দ্য হাই কোৰ্টছ, এইটো ইয়াত এমেণ্ড কৰা হৈছিলে। আৰু আৰ্টিকল 323A এণ্ড 323B, অ'কে, ইয়াৰ বিশেষকৈ এণ্টাইটেল কৰা হৈছিলে যে ট্ৰিবিউনেলছ এণ্ড ডিলিং উইথ দ্য এডমিনিষ্ট্ৰেটিভ মেটাৰ্ছ এণ্ড ট্ৰিবিউনেল ফৰ আদাৰ মেটাৰ্ছ। অ'কে, নেক্সট ডি পি এছ পি, কোনকেইটা চাৰিটা নতুনকৈ আমাক এড কৰা হৈছিলে ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি, এই চাৰিটা আপোনালোকে চাই ল'ব। বিশেষকৈ এইখিনি আমাৰ এড কৰা হৈছিলে 42nd এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে।
Next question number 83. Who work as RBI agent at places where it has no office of its own? So, nijor office na thake buli koise kintu RBI agent hisape kam kore. So, yar shuddho tu hobo State Bank of India. Next question number 84. When was the India's first national action plan on climate change launched? Yar shuddho tu hobo 2008 sonot national action plan on climate change etu start korisile. Option B is the right option. National action plan on climate change yate atta major mission yat include korisile. It is related to atta major jonto mission hoy hekta solar enhanced energy efficiency, sustainable habitat, water, sustaining the Himalayan ecosystem, green India, sustainable agriculture and strategic knowledge on climate change. Okay, ekitat add kora hoisile. Tarupori kisuman major initiative government of India pora lua hoise je climate change or logot. Okay, so ekhini apnaloke answer writing or use koribo pare je government e climate change or karone climate change or karone ki government e step loise. So ekhini apnaloke mention koribo pare je hokole APSC karone preparation kori ase. International Solar Alliance etu lua hoise. Next, state action plan on climate change, FAME scheme, Atal missions for rejuvenation and urban transformation, Amrut for smart city, Ujala scheme and Swachh Bharat mission. Ekhini apnalake mention koribo pare aru e details khini sailele yar bishoye olop olop ko apnalake likhibo pare. Next question number 85. On which among the following dates the Gandhi Iron Pact was signed? The right option is 5 March 1931. Next question number 86. Which of the following is not a part of the Bharat Nirman? Bharat Nirman logot related tolor kuntu huddho nohoy boli kise. Kuntu actually yar Bharat Nirman part nohoy. Rural housing etu eta part hoy. Rural electrification u part hoy. Irrigation eta part hoy. Kintu agro based industry eta part nohoy. So amra huddho uttortu hobo agro based industry. Option B is the right option. So Bharat Nirman bishekhoi 2005 sonot yak launch kora hoisile. Yar sota component ase Bharat Nirmanor water, roads, irrigation, telephone connectivity, electricity and housing. Okay, housing under the Indira Awas Yojana. Next question number 87. Who among the following presided the historic Lahore session of 1929 in which demand for of Purna Swaraj was raised? So 1929 Lahore session hoisile tate Purna Swaraj demand officially kora hoisile. Kune korisile? Shuddho uttor tu hobo Jawaharlal Nehru. So December 1921 Lahore Congress session on Purna Swaraj dabi kora hoisile by the Jawaharlal Nehru. Okay, next question number 88. National Voter Day has been celebrated every year since 2011 to mark Foundation Day of Election Commission of India. On what day it is celebrated? So National Voter Day celebrate kora hoy 25th January. 25th December ki পালন করা হয় কোনটো দিবক পালন করা হয় আপনাদেরকে সকলোৱে মোক কমেন্ট সেকশনত দিব কারণ অলরেডি মইটো ডিসকাস করা আছে 25 জানুয়ারি ন্যাশনাল ভোটার ডে 25 ডিসেম্বরত কি পালন করা হয়। Next question number 89. ইউনিয়ন বাজেট ইজ অলওয়েজ প্রেজেন্টেড ফার্স্ট ইন ইউনিয়ন বাজেট কোড প্রথমতে বাজেট produce kara hoy Lok Sabha Rajya Sabha joint session of the parliament and meeting of the union cabinet. Here the right option is Lok Sabha. Next question number 90. National Commission for Women's was formed in the year National Commission for Women's formed kora hoisil 1992. Okay, under the National Commission Act 1990 aru ei juntu body form kora hoisile tak ki kore establish korisile to review the constitutional and legal safeguard for the women's women empowerment logot related jodi apnalokor kiba essay ahe tat apnaloke এই টার্মটো ইউজ কৰিব পাৰে এই স্টেপটো ইউজ কৰিব পাৰে বাই দা সেন্ট্ৰেল গৰ্ভমেণ্ট যে উইমেনছ এম্পাৱাৰমেণ্টৰ কাৰণে কি কৰা হৈছে বা উইমেনছৰ কাৰণে কি কি পলিচি লোৱা হৈছে বা কি ষ্টেপছ লোৱা হৈছে সো নেশ্যনেল কমিশ্যন ফৰ উইমেনছ যে এষ্টাব্লিছমেণ্ট হৈছিল 1992 সেইটো আপোনালোকে ইউজ কৰিব পাৰে সো ইয়াৰ চেয়াৰপাৰ্চন বিশেষকৈ থাকে দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট শ্বুড নমিনেট দ্য চেয়াৰপাৰ্চনছ পাঁচটা পাঁচজন মেম্বাৰ থাকে দ্য ফাইভ মেম্বাৰ্ছ আৰ অলছ' টু বি নমিনেটেড বাই দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট ফ্ৰম এমং দ্য পাৰ্চন অফ এবিলিটি ইণ্টিগ্ৰিটি এণ্ড ষ্টেণ্ডিং এণ্ড মেম্বাৰ ছেক্ৰেটেৰী থাকে অ'কে চ' চেণ্ট্ৰেল গভৰ্ণমেণ্টে নমিনেট কৰে Next question number 91. Human rights includes the human rights kiki include kora thake right to life and liberty, freedom from slavery and torture, and right to work and education. Option D, all of the above. Here the right option is all of the above. Human rights e gutekhini include kore.
Next question number 92. Angel text levied on which of the following angel text code implement kora hoy foreign institutional investor, mutual funds, private insurance companies and startup. Here the correct option is startup or angel text bikhekko use kora hoy. Bikhekko angel text startup or karne ei text to implement kora hoy. Angel text mane hei angel investor homukhok diya hoy jine notun koi startup homuk arambho korise. Small ba medium medium scale companies black start korise ji hokole traditional source of finance na pai mane bank ba financial institution pra jodi apnaloke loan teolukok dear difficulty face kore tetia hale government of india entrepreneurship development or karne startup bohabor karne ei teolukok bikhekoi financially help kore aro sei health or helper binimo teoluke angel text boribologa hoy. Okay, so it is for the startup. Next question number 93. COVID-19 originated in the city of the China. So kunkhon city pra arambho hoisle hokoloi jane eto Wuhan or pra. Next question number 94. Which among the following countries is not a member of the Association of the Southeast Asia's Nations? Asian or member kuntu no hoy. So jehetu ya dia ase je Southeast Asian nation boli, so obviously India cannot be a member of Asian, so iar hutor to hobo Indian. Baki Indonesia, Thailand and Myanmar iar member hoy. Asian or member khini ki ki hoy tar bikhoye tar eta simple trick ase apnalake mon rakhibo pare. TB, BP, MMS and LIC ei term gita mon rakhibo. TB mane T stands for Thailand, B for Vietnam and BP hoyse Brunei, P Philippines and MMS Malaysia, Myanmar and Singapore, LIC Laos, Indonesia and Cambodia. E trick to monot rakhi apnalake Asian contribution bikhoye janibo pare. Tarupuri jun jodi apnaloka question ahe SARC nation khini kotha teti hale ei term to monot rakhibo. Pain and MBBS Maldiv, Bhutan, Bangladesh, Sri Lanka aru Pain Pakistan, Afghanistan, India and Nepal. Okay, so ene dhoronor mnemonics black use koi pela apnaloke use koribo manot rakhibo pare. Next question number 95. Which of the following statement carries the meaning of the sustainable living? Sustainable living mane ki hoy? So directly mo yat answer to kote directly bikhekko yat ki hobo sustainable living hoise. Sustainable living means utilizing the natural resources for the livelihood or karone jibon japonor karone ami natural resources homukhok utilize koru ami byabohar kotha kore byabohar utilize the belek belek bostu hoy utilize jodi koru teti hale hetak ami sustainable living boli kua. Okay. Next question number 96. Which of the following types of writs is used to lower court by a higher court after a case has been decided by it quashing the decision or order? So your question to apnalake mo comment section not dibo karon mo agoteo etu question ebar discuss korilo q warrant to mandamus prohibition and certioris. Okay, next question number 97. With reference to the Indian elephant, consider the following statement. Both the bhal questions hoy. So Indian elephant to logo related to question hoy se. Option 1 of this leader of an elephant group is a female. It is correct hoy. Option B, maximum gestation period can be 22 months. This is also correct. And option 3, the elephant can normally go on calving till the age of 40 only. Enuka dhonor statement apnaloke avoid koribo. Etu enuka dhonor is maximum bhule hoy jetia only buli dia thake. Okay, so enuka no hoy je hodai bhul hobo mane maximum khetrote bhul hoy. Option 4, among the states in India the highest elephant population is in Kerala. Etu amar khuddho no hoy. Current Kerala Hokolut koi highest population puana jai, Karnataka puaja Hokolut koi highest population. So option A, 1 and 2 only are the correct option. Okay. So jodi ami elephant census or kotha gom pao teti hale iti pass boshoy more A elephant census conduct kora hoy under the project elephant. Aro project elephant dot itu eta centrally scheme hoy, centrally sponsored scheme hoy. 1992 pra ya kora hoise 1992 launch kora hoisile bikhe koi protection of the elephant karone tarupori human wildlife conflict etu jate komabo pare tar karone aro ministry of environment forest and climate change provide the financial and technical support to the major elephant ranges of the state. So elephant project to karone ministry of environment forest and climate change financially provide kore tarupuri aru apnalake jani thobo lage je Karnataka hokolut koi beshi moi kolu 6014 and almost 6000
এলিফেণ্ট পপুলেশ্যন আছে সকলোতকৈ হায়েষ্ট, ছেকেণ্ডতে আছে আমাৰ অসম 5719 আৰু থাৰ্ডত আছে কেৰেলা। অ'কে, চ' আমাৰ সকলোতকৈ বেছি কৰ্ণাটক, ছেকেণ্ড হায়েষ্ট আম, থাৰ্ড কেৰেলা। চ' এখন টপ থ্ৰী কাণ্ট্ৰিজ হয় য'ত এলিফেণ্ট পপুলেশ্যন সকলোতকৈ বেছি পোৱা যায় আৰু সকলোতকৈ কমকৈ পোৱা যায় মহাৰাষ্ট্ৰত। নেক্সট কুৱেশ্যন নাম্বাৰ 98, হুইচ ওৱান অফ দ্য ফলোয়িং প্ৰটেক্টেড এৰিয়াজ ইজ ৱেল নোন ফৰ দ্য কনজাৰ্ভেশ্যন অফ চাব স্পিচিজ অফ দ্য ইণ্ডিয়ান স্বাম ডিয়াৰ বাৰাসিংহ ডেট থ্ৰাইভছ ৱেল ইন দ্য হাৰ্ড গ্ৰাউণ্ড এণ্ড ইজ এক্সক্লুচিভলি গ্ৰেভিনিভৰাছ। চ' হিয়ে দ্য ৰাইট অপশ্যন ইজ কানহা নেশ্যনেল পাৰ্ক। কানহা নেশ্যনেল পাৰ্কত বিশেষকৈ ইণ্ডিয়ান স্বাম ডিয়াৰ বাৰাসিংহ এইটো বিশেষকৈ পোৱা যায়। কানহা নেশ্যনেল পাৰ্ক, কানহা নেশ্যনেল পাৰ্ক আছে ক'ত? কানহা নেশ্যনেল পাৰ্ক আছে মধ্যপ্ৰদেশত, দুখন ডিষ্ট্ৰিক্ট ইয়াত কভাৰ কৰি আছে, মাণ্ডালা এণ্ড বালাগট। আৰু প্ৰেজেণ্ট ডে যোনটো কানহা এৰিয়া হয় সেই কানহা এৰিয়াটো বিশেষকৈ কানহা যোনটো এৰিয়া হয় কানহা এৰিয়াটো দুখন চেঞ্চুৰী আছে। অ'কে, দুখন চেঞ্চুৰী আছিলে হেলন এণ্ড বাঞ্জাৰ। অ'কে, আৰু বৰ্তমান কানহা নেশ্যনেল পাৰ্কখন 1955 ক্ৰিয়েট কৰি পেলাই 1973 এখন টাইগাৰ ৰিজাৰ্ভ কৰি দিয়া হ'ল, কানহা টাইগাৰ ৰিজাৰ্ভ। আৰু মধ্যপ্ৰদেশৰ ষ্টেট এনিমেল হ'ল বাৰাসিংহ, আৰু সেইকাৰণে হয়তো সেইকাৰণে কানহা নেশ্যনেল পাৰ্কত সকলোতকৈ বেছি পৰিমাণে থকা ইউনিক ফিচাৰ্ছটোৱে হৈছে বাৰাসিংহ, অ'কে, স্বাম্প ডিয়াৰ। আৰু টাইগাৰ ৰিজাৰ্ভ আৰু বিশেষকৈ আৰু কেইখনমান মধ্যপ্ৰদেশত আছে, যেনে পান্না, পান্নাখনো ফেমাছ আমাৰ টাইগাৰ ৰিজাৰ্ভ হয় মধ্যপ্ৰদেশত থকা সাতপুৰা, তাৰপিছতে বান্দৰগৰ্গ আৰু পেঞ্চ। অ'কে, আৰু বাৰাসিংহ কথা আপোনালোকে মোক ক'লোৱে, তাৰপিছতে পান্না যোনখন ৰিজাৰ্ভ হয় সেইখনো অলপ ইম্পৰ্টেণ্ট হয়, সেইখিনি সেইখনৰ কথা মই অলপ পাছতে ক'ম। তাৰ আগতে আমি কেইটামান চাই লওঁ যে এই বাৰাসিংহ যোনটো হয়, এই বাৰাসিংহ এইটো এটা ইউনিক ক্ৰিয়েচাৰ হয়, আৰু ইয়াতে তিনিটা প্ৰকৃতি থাকে। এই প্ৰথমটো হৈছে ৱেষ্টাৰ্ণ স্বাম ডিয়াৰ, অ'কে, আৰু ইষ্টাৰ্ণ স্বাম ডিয়াৰ। আৰু এই ৱেষ্টাৰ্ণ যোনটো স্বাম ডিয়াৰ হয়, এই ৱেষ্টাৰ্ণ স্বাম ডিয়াৰটো নেপালত পোৱা যায়, আৰু ছাউদাৰ্ণ যোনটো স্বাম ডিয়াৰ হয় সেইটো বিশেষকৈ পোৱা যায় চেণ্ট্ৰেল এণ্ড নৰ্থ ইণ্ডিয়াত পোৱা যায়, আৰু ইষ্টাৰ্ণ স্বাম ডিয়াৰ যোনটো হয় সেইটো আমাৰ কাজিৰঙা আৰু দধোৱা নেশ্যনেল পাৰ্ক উত্তৰ প্ৰদেশত পোৱা যায়। চ' ইয়াৰ তিনিটা টাইপছ আছে। আৰু আয়ুচিয়ান ষ্টেটাছৰ মতে ইয়াৰ ৰেডলি তেওঁৰ ষ্টেটাছ হৈছে ভলনাৰেবল। মধ্যপ্ৰদেশৰ যোনখন পান্না নেশ্যনেল পাৰ্ক হয় সেইখনো ইম্পৰ্টেণ্ট হয়, ৰিচেণ্টলি নিউজত আছিলে বিশেষকৈ কাৰণ পান্না নেশ্যনেল পাৰ্ক হেজ বিন ডিক্লেয়াৰ এজ এ ইউনেস্কো বায়'স্ফিয়াৰ ৰিজাৰ্ভ। আৰু এই ইউনেস্কো বায়'স্ফিয়াৰ ৰিজাৰ্ভ ডিক্লেয়াৰ কৰা হৈছিলে পান্না নেশ্যনেল পাৰ্ক যোনখন মধ্যপ্ৰদেশতে আছে, আৰু মধ্যপ্ৰদেশতে কানহা নেশ্যনেল পাৰ্কখন আছে যাৰ ইউনিক ফিচাৰ্ছ হৈছে আমাৰ বাৰাসিংহ। অ'কে, আৰু বায়'স্ফিয়াৰ ৰিজাৰ্ভ যে ঘোষণা কৰা হয় ইউনেস্কোৰ ফালৰ পৰা ঘোষণা কৰা হৈছে প্ৰথমবাৰক পৰা আৰম্ভ হৈছিল 1974ত। অ'কে, আৰু পান্নাত যোনখন টাইগাৰ ৰিজাৰ্ভ হয় এই টাইগাৰ ৰিজাৰ্ভখন বিন্ধা মাউণ্টেইন ৰেঞ্জত আছে মধ্যপ্ৰদেশৰ, আৰু এই টাইগাৰ ৰিজাৰ্ভখনৰ মাজেদি এখন ইম্পৰ্টেণ্ট ট্ৰিবিউটৰী হয় যমুনাৰ কেন ৰিভাৰ, সেইখন পাৰ হৈ গৈছে। অ'কে, আৰু এই পান্না ডায়মণ্ড মাইনিঙৰ কাৰণেও এই ৰিজনটো বহুত বিখ্যাত হয়। নেক্সট কুৱেশ্যন নাম্বাৰ 99, হুইচ এমং দ্য ফলোয়িং আৰ দ্য মষ্ট লাইকলি প্লেচেছ টু ফাইণ্ড মাস্ক ডিয়াৰ ইন ইট নেচাৰেল হেবিটেট। চ' মাস্ক ডিয়াৰ বিশেষকৈ ক'ত পোৱা যায়? ডাইৰেক্টলি ইয়াৰ আনচাৰটো হ'ব অপশ্যন এ, ডেট ইজ 1 and 2 কাৰেক্ট, 1 আৰু 2 অশ্বোত ৱাইল্ড লাইফ চেঞ্চুৰী এণ্ড গংগোত্ৰী নেশ্যনেল পাৰ্ক। বিশেষকৈ মাস্ক ডিয়াৰ ইয়াতে পোৱা যায়। অ'কে, নেক্সট কুৱেশ্যন নাম্বাৰ 100, এইটো লাষ্ট কুৱেশ্যন হ'ব আজিৰ পাৰ্ট টু, পাৰ্ট ফাইভৰ। উইথ ৰেফাৰেঞ্চ টু দ্য ইণ্ডিয়াছ ডিজাৰ্ট নেশ্যনেল পাৰ্ক, হুইচ অফ দ্য ফলোয়িং চেণ্টেঞ্চেছ আৰ কাৰেক্ট, ষ্টেটমেণ্ট আৰ কাৰেক্ট। চ' ইণ্ডিয়ান ডিজাৰ্ট নেশ্যনেল পাৰ্কৰ লগত ৰিলেটেড কোনটো ষ্টেটমেণ্ট শুদ্ধ হয়? ইট ইজ স্প্ৰেড অভাৰ দ্য 2 ডিষ্ট্ৰিক্ট, দিছ ইজ কাৰেক্ট। দেয়াৰ ইজ ন' হিউমেন হেবিটেশ্যন ইনচাইড দ্য পাৰ্ক, দিছ ইজ ৰং। এণ্ড অপশ্যন 3, ইট ইজ ওৱান অফ দ্য নেচাৰেল হেবিটেট অফ দ্য গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ, এইটো আমাৰ শুদ্ধ হয়। চ' অপশ্যন 1 and 3 শুদ্ধ উত্তৰ হয়। চ' আমাৰ অপশ্যন 3 ইয়াতে শুদ্ধ হ'ব। অ'কে, চ' ইণ্ডিয়ান ডিজাৰ্ট নেশ্যনেল পাৰ্কৰ লগত ৰিলেটেড মন ৰাখিব গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড। গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড যোনটো হয় সেইটো ৰাজস্থান, ৰাজস্থানৰ ষ্টেট বাৰ্ড বুলি কোৱা হয়।
তাৰোপৰি এই যদিও এইটো ৰাজস্থানৰ ষ্টেট বাৰ্ড হয় তথাপিও গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ কিছু পৰিমাণে গুজৰাটতো পোৱা যায় আৰু মহাৰাষ্ট্ৰ কৰ্ণাটক অন্ধ্ৰপ্ৰদেশতো ইয়াৰ অকণমান পপুলেশ্যন দেখিবলৈ পোৱা যায়। অ'কে, চ' থেংক ইউ ফৰ ৱাচিং। ইফ ইউ হেভ এনি ডাউটছ ইউ কেন আস্ক ইন দ্য কমেণ্ট ছেকশ্যন বিলো। মই সকলোৰে ৰিপ্লাই কৰিবৰ কাৰণে চেষ্টা কৰিম। যিসকলে আমাৰ টেলিগ্ৰাম চেনেলটো জইন হোৱা নাই তেওঁলোকে এই টেলিগ্ৰাম চেনেলটোত আমাৰ জইন হৈ ল'ব। কিবা যদি আপোনালোকৰ কমেণ্টছ থাকে বা কিবা যদি আপোনালোকৰ ৰিভিউ দিব লগা থাকে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত দিব পাৰে। থেংক ইউ ফৰ ৱাচিং এণ্ড গড ব্লেছ ইউ অল।